গীতা পুত্র আগবহাইছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আব সমঝোতা নহি আর রূপা ফ্রন্টলাইন আব নয়ে অবতার মে। বাবা, এইবোৰ মই কি শুনিছোঁ? আচ্ছা, ঘৰ শত্ৰু বিভীষণে আহি মোৰ বৃদ্ধে তোমালোকক হোৱাই নোহোৱাই কথা লগাই আছে নহয়। ভাইটি, মোক চম্ভালি কথা কবি, মনত ৰাখিবি মই তোৰ ককায়ে। এহ, তই তোৰ স্বাৰ্থৰ কাৰণে তেনেকৈ ভাবিব পাৰ, কিন্তু মই তোক দাদা বুলি নাভাবোঁ। তই যদি এইখন ঘৰ এৰি নাযাৱ, তেতিয়াহ'লে মই এৰি গুচি যাম আৰু ইমান দূৰলৈ গুচি যাম যে তহঁতে মোক বিচাৰিয়েই নাপাব। আৰু ইয়াৰ বাবে কমপ্লিট ৰেছপনচিবল হবি তই। ৰিলেক্স জানো, তুমি ইমান টেনশ্যন নল'বাচোন। অ'কে, মই তোমাক কাইলৈ 2,00,000 টকা দি আছোঁ আৰু তুমি সেই 2,00,000 টকা তোমাৰ মা দেউতাৰ হাতত দি দিবা। তেতিয়াহে এটলিষ্ট গম পাব যে তুমি কিবা এটা কাম কৰি আছা। অ'কে, ঠিক আছে, মই এতিয়া ৰাখোঁ। অ'কে, বাই, টেক কেয়াৰ, থেংক ইউ। প্ৰগ্ৰেছ কিমান হৈছে? মোৰ কেলকুলেশ্যনৰ মতে যদি সকলোবোৰ ঠিকে থাকে থাকে তো অহা মাহত আমি ফ্লেটৰ পোষ্ট ঢালিব পাৰিম। ৱাও, নাইচ। কিন্তু এটা কথা, ল'ৰাটো দেখাত যেনেকুৱা, তাৰ নেচাৰবোৰ সম্পূৰ্ণ ওলোটা। মানে একচুৱেলি হি ইজ ভেৰি ইনোচেণ্ট। মইতো কওঁ সি ইনোচেণ্টতকৈও বেছি মূৰ্খ। তাকেইতো, নহ'লেনো সি আমাৰ জালত ফচেনে? ইয়াত জাল বুলি নক'বা দিয়া, ইয়াৰ বিজনেছ। বিজনেছত এনেকুৱা পলিচি নল'লে ছাকচেছ কেনেকৈ হ'বা? মাজে মাজে তালৈ মোৰ অলপ বেয়াও লাগে। সি মোক সঁচাকৈ বিয়া কৰোৱা সপোন দেখিছে জানানে? আৰু সেইদিনা মোক কি সুধিছে জানা? মই বোলে বিয়াৰ পাছত হানিমুন ক'ত যাম? তুমি কি ক'লা? মই ক'লো প্ৰথমতে ফ্লেটটো হৈ লওক, তাৰপাছত দেখা যাব। বেচেৰাটো। আচ্ছা মায়া, কামবোৰ সোনকালে হ'ব লাগে। মই দুজনমান ক্লায়েণ্টৰ লগত আলোচনা কৰিছোঁ, দে আৰ ভেৰি ইণ্টাৰেষ্টেড। আমি ভাল দাম পাম বুইছা, একোটা ফ্লেটত 60,00,000মানকৈ পাব লাগে। হয় নেকি? বিৰাট ভাল কথা। তুমি যদি সঁচাই এনেকুৱা ৰিলায়েবল কাষ্টমাৰ পাইছা, তুমি এডভান্স লৈ ল'ব পাৰা। আৰে বাবা, প্ৰথমতে মাটিডোখৰটো নিজৰ নামত কৰি ল'ব দিয়া। আহা, তুমি সেইবোৰ টেনশ্যন নল'বা, মই সকলোবোৰ মেনেজ কৰিম। এইবোৰ কথাতে মোৰ তোমাক বিৰাট ভাল লাগে, তুমি প্ৰতিটো কথাতে ইমান পজিটিভ। দেউতা, মই কোনোদিনে কেতিয়াও তোমাৰ পৰা একো বিচৰা নাই, সকলো দিছা তুমি, কিন্তু আজি মোক আৰু এটা বস্তু লাগে। যদি নিদিয়া বুজিম যে তোমালোকে মোক নিজৰ সন্তান বুলি কেতিয়াও ভবা নাছিলা। তোৰ মনত এয়াও সন্দেহ হয়নে যে মই তোক ল'ৰা বুলি নাভাবোঁ?
তই মোৰ লৰা নহ? এই কথাৰে প্ৰমাণ লাগে মোক দেউতা। ক কি লাগে তোক? কোনো দ্বিধা নোহোৱাকৈ মই তোক দিম। এটা অনুমতি লাগে দেউতা। অনুমতি? কি অনুমতি? এইখন ঘৰৰ পৰা ওলাই যোৱাৰ অনুমতি দিয়া দেউতা। তই ভাবি চাইছ নে কি বিচাৰিছ তই? ভাবিছো দেউতা, বহুত ভাবিছো। ইয়াৰ বাহিৰে আৰু মোৰ উপায় নাই। তোমালোক যে মোৰ মা দেউতা, মই যে তোমালোকৰ সন্তান, সেই কথাটো প্ৰমাণ কৰিবলৈকে তোমালোকে মোৰ প্ৰস্তাৱটো মানি লোৱা। সন্তানে মাক দেউতাকক এৰি আঁতৰি থাকে নেকি? তই ঘৰখন কিয় থানমান কৰিব খুজিছ কচোন? নহয় মা, মই ঘৰখন থানমান কৰিব খোজা নাই। ঘৰখন বচাবৰ বাবেহে এই সিদ্ধান্ত লৈছো। প্লিজ মা, মোৰ প্ৰস্তাৱটো মানি লোৱা। যদি তোমালোকে মোৰ এই প্ৰস্তাৱটো মানি নোলোৱা, মই মনে মনে কৰবালৈ গুচি যাম। তোমালোকে বিচাৰি চলাত কৰিলেও মোক আৰু নাপাবা। ঘৰৰ ডাঙৰ ল'ৰাটো ওলাই গ'লে এই বুঢ়া মাক বাপেকহালক কোনে চাব? তই এবাৰ ভাবি চাইছ নে? ভাইটিয়ে বহুত বুজে, সি তোমালোকক কেতিয়াও অনাদৰ নকৰে। আৰু যদি কেতিয়াবা অনাদৰ কৰে, মই য'তেই থাকোঁ মোৰ ঘৰৰ দুৱাৰ সদায় খোলা থাকিব। মই নিজৰ জীৱন দি হ'লেও তোমালোকৰ শুশ্ৰূষা কৰিম দেউতা, কিন্তু প্লিজ মোক ওলাই যোৱাৰ অনুমতি দিয়া। দেৱু, দেৱতা, দেউতা ওচৰতে ভাড়াঘৰ এটা চাইছোঁ। ঘৰটো বেয়া নহয়, আহল বহল, ভাড়া 10,000 টকা। আমাৰ পুৰণা ঘৰটো ভাঙি ফ্লেট কমপ্লিট নোহোৱালৈকে আমি ভাড়াঘৰতে থাকিব লাগিব। বাবা, তই মোৰ লগত আজি আবেলি ওলাবি। কলৈ মা? মই এগৰাকী ভাল মেণ্টেল ডক্টৰৰ খবৰ পাইছোঁ, তোক ভালকৈ এবাৰ চেক আপ কৰাব লাগিব। তাৰমানে তুমি ক'ব বিচাৰিছা যে মই বলিয়া হ'লো? তইতো বলিয়া কেতিয়াবাই হ'লি। তোৰ যিবোৰ কৰ্মকাণ্ড, সেইবোৰ আৰু বলিয়ালিৰ বাহিৰে একো নহয়। ঘৰখনৰ উন্নতিৰ কাৰণেই মই চব কৰি আছো, আৰু এইবোৰ কৰাটো তোমালোকৰ মতে যদি বলিয়ালি হয়, ঠিক আছে, মই বলিয়া। সেই আজলি ছোৱালীজনীৰ মনত আঘাত দিয়া, ককায়েৰক বুদ্ধি কৰি খেদি দিয়া, সেইজনী মহিলাৰ কথা শুনি তই যিবোৰ কৰি আছ, সেইবোৰ তই কি উন্নতি বুলি ক'ব খোজ? চোৱা মা, মই কি কৰি আছো মই ভালকৈ জানো। বাহিৰৰ পৃথিৱীখনৰ কথা তোমাতকৈ অন্তত মই বেছি ভালকৈ জানো। আৰু তোমালোকে তোমালোকে এটা কাম কৰা, তোমালোকে দেৱুকৈ ব্যস্ত থাকা না। মোৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সময় নষ্ট নকৰিবা, আৰু মই কৰা কামত হকা বাধা দি মোৰ মূৰটো গৰম নকৰিবা। মোক মোৰ মতে কৰিবলৈ দিয়া।
মই এটা সিদ্ধান্ত লৈছো মনোরমা, বৰ কঠিন সিদ্ধান্ত, কিন্তু ইয়াৰ বাহিৰে যে আমাৰ আৰু আন উপায় নাই। কি সিদ্ধান্ত? তোমাৰ কোমল মাতৃ হৃদয় কঠিন কৰিব লাগিব, তুমি ধৈৰ্য ধৰিব লাগিব। কওকচোন কওক, আপুনি কি সিদ্ধান্ত লৈছে? ফাইনেলি তোমালোকৰ মাটিখিনি, অ' ছৰি, আমাৰ মাটিখিনিৰ কাগজ পত্ৰ আমাৰ হাতত আহি গ'ল। কিন্তু এটা কাম বাকী আছে। কি কাম? এইখন চোৱা, তোমাৰ দেউতাই একো আপত্তি নোহোৱাকৈ মাটিখিনি আমাক ফ্লেট বনাবলৈ দি দিলে। ছ' এগ্ৰিমেণ্টত এইটো উল্লেখ থাকিব যে তোমাৰ দেউতাৰ প্ৰতিটো ডিমাণ্ডে আমি পূৰণ কৰিবলৈ ৰেডি। কিন্তু দেউতাই এগ্ৰিমেণ্টখনত ইমান সহজে চাইন নকৰিল। ভাস্কৰ, তুমি এইবোৰ কি কৈছা? আৰে, তুমি ইমানবোৰ কাম কৰিব পাৰিছা আৰু এতিয়া এই সামান্য কামটো কৰিব নোৱাৰিবানে? এইটো সামান্য কাম নহয় মায়া, তুমি আমাৰ ভৱিষ্যতৰ কাৰণে এই কামটো কৰিবই লাগিব। চেষ্টা কৰো। আৰে, চেষ্টা কৰিলে নহ'ব, তুমি এই কামটো কৰিবই লাগিব মায়া। মাজে মাজে মোৰ মনত কি ভাৱ হয় জানা? কি? আচলতে আজিকালি মোৰ মনলৈ প্ৰায় এটা প্ৰশ্ন আহে। প্ৰশ্ন? কি প্ৰশ্ন? মই যি কৰি আছোঁ সেয়া ঠিকেই কৰি আছোনে? তুমি একো ভুল কৰা নাই। জীৱনত উন্নতি কৰিবলৈ হ'লে আৰু দহজনতকৈ ওপৰলৈ যাবলৈ হ'লে এনেকুৱা কাম কৰিবই লাগিব। তুমি মোক কেতিয়াও এৰি থৈ নোযোৱাতে জানো? তুমি মোক এতিয়াও বিশ্বাস কৰিব পৰা নাই? তুমি মোৰ জীৱনৰ গতিপথেই সলনি কৰি দিলা। এক মিনিট। হেল্ল' কিনো অনবৰতে চিন্তা কৰি থাকে? এনেকৈ চিন্তা ভাৱনা কৰি অসুখ বিসুখ হৈ বিচনাত পৰি থাকিলে আমাক কোনে চাব বাৰু? মই এটা সিদ্ধান্ত লৈছো মনোরমা, বৰ কঠিন সিদ্ধান্ত, কিন্তু ইয়াৰ বাহিৰে যে আমাৰ আৰু আন উপায় নাই। কি সিদ্ধান্ত? তোমাৰ কোমল মাতৃ হৃদয় কঠিন কৰিব লাগিব, তুমি ধৈৰ্য ধৰিব লাগিব। কওকচোন কওক, আপুনি কি সিদ্ধান্ত লৈছে? আপুনি যি সিদ্ধান্তই লৈছে নিশ্চয় ঘৰখনক বচোৱাৰ স্বাৰ্থতে লৈছে। যিমানেই নিৰ্মম হওক, মই আপোনাৰ কথা শুনিমেই। মই ভাস্কৰক Thank you.
পিতা পুত্র আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নেহি আর রূপা ফ্রন্টলাইন অব নে অবতার মে।